সাবস্ক্রাইব করব টিকেমাইন্ড চ্যানেলক আর বেল বটন দবাওক যারে ভিডিও নোটিফিকেশন সকলতকৈ আগত পায়। আপনার সকলকে পুনর্বার টিকেমাইন্ডর অন্য একটা ভিডিওলৈ স্বাগতম জানাইছো। আজি আপোনালোকৰ বাবে লৈ আহিছো খুবেই এটা প্রয়োজনীয় খবর। আপোনালোকৰ ঘৰত নিশ্চয় কারেন্ট আছে, যদি কারেন্ট আছে ভিডিওটো সম্পূর্ণকৈ চাওক। আপোনালোকৰ বাবে ওলাইছে এটা খুবেই ভাল খবর। 9 নৱেম্বৰ তারিখের অসমৰ কেবিনেটৰ বৈঠকত লৈছে এই গুরুত্বপূর্ণ সিদ্ধান্তটো। তো এই গুরুত্বপূর্ণ সিদ্ধান্তটো কি মই আজি আপোনালোকক ইয়াৰ ওপৰতে কম। গতিকে মই শ্রী পাঞ্জল গগৈ, আপোনালোকে চাই আছে টিকেমাইন্ড, আহক আৰম্ভ কৰো আজিৰ ভিডিও। ভিডিওটো আৰম্ভ কৰাৰ আগতে লাইক এটা কৰিবলৈ নাপাহৰিব। চেনেলটো যদি সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি ল'ব এনেকুৱা ধৰণৰ খবৰবিলাক চাই থাকিবৰ কাৰণে। তো বন্ধু বান্ধৱীসকল, আমাৰ অসমত বৰ্তমান সময়ত কি হৈ গৈছে, বহু লোকে লকডাউনৰ পাছৰে পৰা কাৰেণ্টৰ বিলবিলাক পৰিশোধ কৰা নাই। কিছুমান মানুহৰতো এনেকুৱা হৈ গৈছে 40,000-50,000 টকা কাৰেণ্টৰ বিল পেণ্ডিং আছে, তেওঁলোকে বিল পে কৰিব পৰা নাই। পিছত আহি চৰকাৰ ফালৰ পৰা কাৰেণ্টটো কাটি থৈ গুচি গৈছে, চৰকাৰ নহয় APDCL মানুহে আহি কাৰেণ্টটো কাটি থৈ গৈছে আৰু তেওঁলোকে পইচা দিয়া নাই চৰকাৰক ঘূৰাই। তো তাৰ ফলত কি হৈ যায়, চৰকাৰৰ বহু টকাৰ লোকচান হৈ যায়। 50,000 টকাকেও যদি 10 জন মানুহে পইচা নুঘূৰায় আমাৰ অসমত, তেনেহ'লে 5 লাখ টকাৰ ঘাটা চৰকাৰৰ ঘাটা। APDCLটো সেই পইচাটো উঠাই ল'বই না। তো সেই কারণে আমার অসম সরকারে এতিয়া এটা বিশেষ ব্যবস্থা হাতত লৈছে, যিটোৰ জৰিয়তে যিবিলাক মানুহে নেকি কন্টিনিউ বিল পে করে তেওঁলোকৰ যথেষ্ট পৰিমাণৰ সুবিধা হ'ব। কেতিয়াবা হয়তো আপোনালোকে শুনে কোনোবা এটা জাগাত কেতিয়াবা কিবা কাৰণত যদি ট্ৰেন্সফৰ্মাৰটো বেয়া হৈ যায়, বেয়া হৈ যোৱাৰ পাছত কি হয়, সেই গাঁওখনত যদি বেছি মানুহে কাৰেণ্টৰ বিল পে কৰিবলৈ থাকে, তেনেহলে সিহঁতে কি কৰে, সোনকালে আহি সেই ট্ৰেন্সফৰ্মাৰটো ঠিক কৰি নিদিয়ে, যেতিয়ালৈকে সেই গাঁৱৰ মানুহবিলাকে কাৰেণ্টৰ বিলবিলাক উঠাই নিদিয়ে। এতিয়া সেই তেনেকুৱাবিলাক সমস্যা আৰু নহয়। চৰকাৰে কি কৰিছে, আমাৰ অসমত এতিয়া স্মাৰ্ট মিটাৰ বঢ়োৱাব বুলি কৈছে। প্ৰত্যেকখন যিমান আমাৰ অসমৰ মানে গাঁও আছে, প্ৰত্যেকখন গাঁৱতে স্মাৰ্ট মিটাৰ বঢ়াব বুলি কৈছে APDCLৰ তৰফৰ পৰা। 30 দিনৰ কাৰণে ট্ৰায়েল কৰি চাব, 30 দিনৰ কাৰণে ট্ৰায়েল কৰি চাব। যদিহে স্মাৰ্ট মিটাৰ বঢ়োৱাৰ ফলত চৰকাৰৰ কিবা লাভ হয়, মানুহৰ কিবা লাভ হয়, তেনেহলে স্মার্ট মিটার থাকি যাব বুলি কৈছে। এতিয়া স্মার্ট মিটার বহালে আপোনালোকৰ কি লাভ হ'ব, কাৰণ চৰকাৰৰ লাভৰ কথাটো চালে নহ'ব না, আমাৰো লাভ হ'ব লাগিব। আমাৰ কি লাভ হ'ব, আমি যে এক্সট্রা কারেন্ট এনেই ইউজ কৰি থাকোঁ, এই লাইটবিলাক কি হ'ব, আমি ইউজ কৰাটো কমাই দিম, আৰু যাৰ ফলত নেকি আমাৰ কারেন্টৰ বিলবিলাক হয়তো কম হৈ যাব। স্মার্ট মিটারৰ সহায়ত আমাৰ কি হ'ব, আমি যিমানটো প্ৰয়োজন কারেন্টৰ বিল উঠাব বিচাৰোঁ সিমানটো আমি উঠাব পাৰিম। বোলে আমাক মাহটোত 100 টকাৰহে কারেন্টৰ প্ৰয়োজন, তেনেহলে আমি 100 টকা ৰিচাৰ্জ কৰি আমি 100 টকাৰ কারেন্ট ল'ব পাৰিম। সেইটো কেৱল 30 দিনৰ ট্ৰায়েল হ'ব বুলি কৈছে। তো 30 দিনৰ পাছত যদি সব ঠিকে থাকে তেনেহলে অসমৰ প্ৰত্যেকখন জায়গাতে স্মাৰ্ট মিটাৰ আহি যাব বুলি কৈছে। এতিয়া মানে কি হ'ব, মানুহৰ আৰু সেই কাৰেণ্টৰ বিল যে পেণ্ডিং হৈ থাকে সেই চিষ্টেমটো নাথাকিব আৰু। নহ'লে কি হৈ যায়, গোটেই মাহটো কাৰেণ্ট বিন্দাছ ইউজ কৰি থাকে মাহৰ শেষত বোলে কাৰেণ্টৰ বিল আহি গ'ল 50,000 টকা, কাৰেণ্টৰ বিল আহি গ'ল, মানে নাহে বাৰু, বোলে 1,000 টকা কাৰেণ্টৰ বিল আহি গ'ল। দুখীয়া মানুহকো সেইটো কাৰেণ্টৰ বিল দিবৰ কাৰণে একদম হাইৰাণ হৈ যাব, 1,000 টকা কাৰেণ্টৰ বিল আহি গ'ল। ঠিক তেনেকৈ স্মাৰ্ট মিটাৰ যেতিয়ালৈ বহাই দিব, তেতিয়া কি হ'ব, বোলে মই এমাহৰ কাৰণে 100 টকাহে ৰিচাৰ্জ কৰিছোঁ, তো সেই 100 টকাই চলিব, আপোনাৰ 100 টকা এদায় হৈ গ'ল, কাৰেণ্টটো কাট খালে। তেতিয়া মানুহবিলাক কি হৈ গ'ল, কম খৰচী হৈ যাব, কাৰেণ্ট যিমানটো প্ৰয়োজন সিমান ইউজ কৰিব, বেছি অনাহকত এনেই অযথা বস্তুবিলাক ইউজ নকৰিব। তো সেই চিষ্টেমটো আনিব আমাৰ অসম চৰকাৰে খুব শীঘ্ৰেই, অসমৰ প্ৰত্যেকখন জেগাতে আহি যাব। এতিয়া মেইন চিটিবিলাকত আছিলে, কিন্তু খুব সোনকালে অসমৰ প্ৰত্যেকখন গাঁও প্ৰত্যেকখন হেৰিয়তে আহিব, মানে য'ত য'ত ট্ৰেন্সফৰ্মাৰ আছে তাতে তাতে স্মাৰ্ট মিটাৰ লাগিব বুলি জনাইছে। তো বন্ধু বান্ধৱীসকল, বছ আজিৰ ভিডিঅ' জনাবলগীয়া সৰু এটা ইনফৰ্মেশ্যন ইমানেই আছিলে। কেনেকুৱা লাগিলে জানি কমেণ্ট এটা কৰি জনাব, যদি ভাল লাগিলে লাইক কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ কৰাৰ খাই দিলোঁ, ভিডিঅ' আমাক কিছু ধন্যবাদ, জয় অসম।